আপোনালোকে নিশ্চয় গম পাইছে যে পংখীৰ ঘটনাই সমগ্ৰ অসমেই জোকাৰি গৈছে। কিন্তু পংখীৰ মৃত্যু আগৰ পৰা আমি চিঞৰি আছোঁ যে নাৰী সুৰক্ষা আইনখন আনক, কিন্তু অলপো গুৰুত্ব নাই। এইখন পৃথিৱীত এনেকুৱা আচৰিত আচৰিত ধৰণৰ ঘটনা সংঘটিত হৈছে, কিন্তু চৰকাৰৰ এইবিলাকৰ প্ৰতি অলপো কাণসাৰ নাইকিয়া যেন অনুভৱ হৈছে। এতিয়া আমি যিখিনি দেখিছোঁ এই মুহূৰ্তত এটা ভয়ংকৰ কল ৰেকৰ্ডিং ভাইৰেল হৈছে। আপোনালোকে মোৰ সম্পূৰ্ণ ভিডিঅ'টো চাওক, তেতিয়া সকলো কথাখিনি গম পাব। হেল্ল' হয় বাইদেউ, হয়। এই যোৰহাটৰ বালিগাঁৱৰ মাজতে এটা ঘটনা সংঘটিত হৈছিলে। শনিৰ আক্ৰমণত এজন ছাত্ৰ বহুত বেছি আঘাতপ্ৰাপ্ত হৈছিলে, তেওঁ সংকটজনক অৱস্থাত আছে বুলি মই শুনা পাইছিলোঁ। আপুনি তেখেতৰ কিবা হয় নেকি? তেখেতৰ মানে বৰ্তাকৰ ছোৱালী বায়েক হয়। হয় হয়, আচলতে কি হৈছিলে ঘটনাটো আপুনি ক'ব নেকি বিতংভাৱে? গাঁৱৰ মানে ল'ৰা কেইটামান লগত মানে লগৰ এটা লগৰ মানে সৰু আছিলে ল'ৰাকেইটা দেই, ল'ৰাকেইটাৰ লগত কিবা কাজিয়া লাগিছিলে সেইখন দি পেলাই জনৰ মানে দেই, শুনা মতে আৰু মানে লগৰ বিলাকে কোৱা মতে আৰু কাজিয়া লাগিলে মানে সি হেৰি কৰিলে, এই মানে সি লগৰ যিটো গাঁৱৰ ল'ৰা আছিলে সেই ল'ৰাটোক মানে সি শনি বিলাটোৱে মানে মাৰিছিলে আগতে। তাৰপিছত মানে ইয়াক মানে ই অকমান হেৰি আছিলে মানে মাৰপিট বিলাক মানে অকমান হেৰি কৰিব পাৰে দেই, অকণ শকত আবত ল'ৰা আছিলে অকমান। ইয়াক মানে বুদ্ধি কৰি পেলাই সি মানে লৈ গ'ল গাঁৱৰ ল'ৰাটোৱে। হেৰি তোক বোলে তোৰ কথা এনেকে তেনেকে কৈছে, ই আকৌ চিনি নাপায় শনি বোলাটোক। শনি বোলাটোক চিনি নাপায়, আকৌ এনেকে কলে বোলে সেই তোৰ কথাহে তেনেকে কৈছে তাক মানে আগতে মাৰি পঠাইছিলে যিটোক মানে যিটোৰ লগত হেৰি হৈছে গাঁৱৰ ল'ৰাটোৰ লগত। সেই শনি বোলাটোৰ লগত কিবা মানে কি কাৰণে সেইটো গম নাপাওঁ, খালি সেই ল'ৰাটো এনেকে মাৰি পঠিয়ালে। মাৰি পঠিওৱাৰ পিছত হেৰি কৰিলে, ইয়াক মানে বুদ্ধি কৰি পেলাই কলে বোলে তোৰ কথা বোলে শনিয়ে বোলে বেয়াকে কৈছে, তই বোলে বোলে হেৰি কৰিবি মানে এনেকে তোৰ মানে আমাৰ ঘৰৰ কথা বেয়াকে কৈছে বুলি নিয়ে লগাই দিলে। কিন্তু শনিয়ে ইয়াকো চিনি পায়, ইও শনিক চিনি পায়। তাৰপিছত ইয়াক এনেকে কৈ দিলে নহয়, ইয়াৰ মানে খং উঠি গ'ল, মোৰ কথা কেলে তেনেকে কব। তাৰপিছত মানে কেইদিনমান কলেজ যোৱা নাছিলে, কলেজলৈ যোৱা দেখি সি গম পালে ই যে কলেজলৈ আহিছে ল'ৰাটো। তাৰপিছত সি চুৰি তুৰি লৈ পেলাই মানে সেইফালে ৰখি আছিল। তাৰ আকৌ লগৰ মানে কিছুমান তাৰ লগৰ আছিলে কলেজত, ইয়াৰ লগতে পঢ়া এই শনি বোলাটো লগৰ আছিলে। সি কলেজ চলেজ কিন্তু নপঢ়ে শনি বোলাটোৱে দেই, ই মানে আগতেও বহুত তিনিটামান কেছ কৰি থৈছে। ল'ৰাটো বহুত ডাঙৰ ল'ৰা নহয়, কিন্তু মানে সি মানে বহুত হেৰি ডকাইতৰ নিচিনা মানে মানে নিচাযুক্ত অকমান নিচা লয় মানে সেই ল'ৰাটো। আৰু হেৰি তোমাৰ ভাইটিজনে কিহত পঢ়ে, পঢ়াত কেনেকুৱা? পঢ়াত সি মেট্ৰিকত 3টা লেটাৰ পাইছিলে, এতিয়া ছেকেণ্ড ইয়েৰলৈ পাইছে, ভালকে পাছ কৰিছে সি। ষ্টেণ্ড কৰিম বুলি কৈছিলে হাই ছেকেণ্ডেৰীত এইবাৰ। হয় নেকি? আৰু হেৰি তোমালোকৰ মানে যিজন ভাইটি হয় তেখেত মানে কি এতিয়া সংকটজনক অৱস্থাত আছে ন? এতিয়া মানে মাতেই নাই, আজি 18-19 দিন মান হ'ল। আৰু তুমি তোমালোকৰ কিবা সহায়ৰ প্ৰয়োজন হয় যদি ইয়াৰ থ্ৰুৰে মই যিহেতু ভিডিঅ'টো আপলোড কৰিব পাৰিম নহয়? পাৰিব। তুমি চৰকাৰলৈ কিবা অলপ অনুৰোধ কৰা। মই মুখ্যমন্ত্ৰী ডাঙৰীয়াকে কৈছো কিবা সহায় কৰে যদি, ল'ৰাটো মানে অকমান চব মেধাৱী আছিলে সেইটো মানে খাতিৰে কৈছো আৰু। হয় হয়, সঁচাকৈ বহুত বেয়া লাগিলে। আজিকালি বহুত ধৰণৰ তেওঁ দেউতাকো মানে কাপ মিস্ত্ৰী মানে তেনেকুৱা বহুত হেৰি নকৰে, ইমান হেৰি কাম মানে দিগদাৰ হৈছে, পইচা পাতি বহুত। হয় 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 হয়, তেওঁ যোৰহাট মেডিকেলৰ ভেণ্টিলেশ্যনত আছে। হয় হয় হয়, আজি 18 দিন হ'ল মাত বোল নাই তাৰ। হয় হয়, ডক্টৰেও মানে আশা এৰি দিবলৈ কৈছে, তেনেকুৱা কথা কৈছে মানে বহুত ঘৰখন মানে পৰিস্থিতিটো বহুত বেয়া হৈ গৈছে। হয় হয়, সঁচাকৈ বহুত বেছি বেয়া লাগিলে। ময়ো বাৰু চৰকাৰলৈ তোমাৰ থ্ৰুৰে ময়ো বাৰু অনুৰোধ কৰিম বাৰু। হয় বাইদেউ, কৈছোঁ বহুত বেছি বেয়া লাগিলে। আমাৰ অসমৰ মইতো আগতেও কৈ আছোঁ যে আমাৰ অসমৰ আইন ব্যৱস্থাটো একেবাৰে সেৰেঙা নহয় জানো, সেইকাৰণে এনেকুৱা ঘটনা বাৰে বাৰে সংঘটিত হৈ থাকিবলৈ পায়। মাজতে অসমৰ জনপ্ৰিয় ইউটিউবাৰ দীপজ্যোতিৰ লগত এনেকুৱা এটা ভয়ংকৰ ঘটনা সংঘটিত হৈছিল। এনেকুৱা ভয়ংকৰ এটা ঘটনা সংঘটিত হৈছিল, ভগৱানৰ কৃপাত আমাৰ মৰম আৰু আশীৰ্বাদৰ কাৰণে আজি দীপজ্যোতি সংকট মুক্ত। গতিকে এনেকুৱা ঘটনা যাতে কাৰো লগত নহওক আৰু এই ছাত্ৰজন যাতে অতি সোনকালে সুস্থ হৈ উঠক আৰু চৰকাৰে যাতে কিবা এটা সহায় কৰি দিয়ক, আমি সেইটোৱে বিচাৰোঁ। কাৰণ ভগৱানৰ ওচৰত মোৰ এইটোৱে প্ৰাৰ্থনা। আৰু আমিতো ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিব নহ'ব, যিহেতু তেখেতসকল টকাৰ প্ৰয়োজন হৈছে, তেওঁলোকৰ অৱস্থা বহুত বেছি শোচনীয়। গতিকে চৰকাৰৰ পৰা নিশ্চয় কিবা এটা সুবিধা পালে তেখেত সুস্থ হৈ উঠিব। গতিকে আপোনালোকে এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিয়ক, যাতে চৰকাৰৰ ওচৰ পায়গৈ, মই সেইটোৱে বিচাৰোঁ। কাৰণ আমি আমাৰ অসম চৰকাৰখনৰ ওপৰত বহুত বেছি আস্থা আছে নহয় জানো। গতিকে সেইকাৰণে বাৰম্বাৰ চিঞৰি আছোঁ যে মানে যাতে অপৰাধীবিলাকক ধৰক সেইটোক লৈ পেলাই, কিন্তু আমি চিঞৰাৰ দৰে তেওঁলোকে কিন্তু সিমানখিনি গুৰুত্ব দিয়া নাই না, তেওঁলোকৰ দৃষ্টিগোচৰ হোৱা নাই। গতিকে এইটোৱে বিচাৰোঁ আমি বিচৰা মতেদি আমাৰ চৰকাৰখনে আমাৰ কামখিনি কৰিব। ঠিক আছে, মোৰ ক'বলগীয়াখিনি ইমানে, আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক। বাই।